নমস্কার বন্ধুসকল, ইয়াংস্টার পোল্ট্রি লাভ সকলকে স্বাগতম। নিপুল ইন্ডিয়া সেট সাপ্লাই দিছিলো আপনার বেপারী চুক কব গেলে তিতাবর। আর এটা ইনস্টলেশনের কাম আমি লগাই আছো, যাকালি লগাইছো, আজি এটি দুদিন হয়েছে আর অহা কাইলে কমপ্লিট করিম। এই ফার্মখনের দীঘলটো আছে আপনার টোটাল কব গেলে 100 ফুট আর 22 ফুট বহল আছে। পোয়ালি সুমাই রাখিছে আপনাদের দেখা পাইছে, বারমতি কোম্পানিত করে আছে। আর মূল ইউটিউব চ্যানেলের সাবস্ক্রাইবার হয় নিতুপন শইকীয়া, আর তেখেতর ফার্মত করে আছো। আপনাদের দেখা পাইছে এয়া বার্ড ইয়াত সুমাই রাখিছে, 1408টা পোয়ালি দিছিলে বারামতি কোম্পানি। আর এভারেজ বডি ওয়েটটো কব গেলে বহুত ভাল আছে কব গেলে। আজি আপনার 23 দিন হয়েছে, 23 দিনত 1 কেজি 200 আপনার প্লাসে বডি ওয়েট আছে কব গেলে। এফ সি আরও ঠিকই আছে। আপনার ফার্ম রেকর্ড বুকটো মই বাৰু দেখাম বাৰু, যিটো ফার্ম রেকর্ড বুক থাকে আপনার কোম্পানির ফলপার দিয়ে, যখন আপনার গাইড বুক কব গেলে আপনাদের দেখা পাইছে, এখন আপনার ফার্ম রেকর্ড বুক হয়। আপনার মই দেখাই দিছো, আজি আপনাদের দেখা পাইছে 23 দিন, 23 দিনত আপনার এভারেজ বডি ওয়েট আছে আপনাদের দেখা পাইছে 1 কেজি আপনার 200। আর মর্টেলিটি পার্সেন্টেজও বহুত কম কব গেলে, 2% হওয়াকে নাই, 1.98 হয়েছে মর্টেলিটি পার্সেন্টেজ, বহুত কম হয়ে আছে কব গেলে। ওয়েটটো কব গেলে বহুত ভাল ওয়েটে আছে কব গেলে। আজি আপনার 23 দিনত 1 কেজি আপনার 200 প্লাসে আছে, 1 কেজি 200 লিখিছে গাইডখনত, আপনাদের গম পাইছে। এটা মিডল লিঙ্কত চলাই আছে, নিপুল লিঙ্কার সেটটি সম্পূর্ণভাবে ইনস্টলেশন করার পিছন নিপুল লিঙ্কার সিস্টেমত চলিব। আর জিও ডেস্কটো লিফটিং নিপুল লিঙ্কার সিস্টেমত আপনার পানি দিব লাগে অটোমেটিক হয়, আপনাদের গম পাইছে। আটাইতো আপনার বেস্ট টেকনোলজি হল আপনার নিপুল লিঙ্কার সিস্টেম। নিপুল লিঙ্কার সিস্টেমত কে উপর নাই কব গেলে, ফ্লোর ড্রিঙ্কার আছে, ফ্লোর ড্রিঙ্কারটো অল্প মেইনটেনেন্সটো অল্প হাই কব গেলে, সাফা করে হব লাগে। অটো ড্রিঙ্কারটো গম পাইছে, অটো ড্রিঙ্কত যথেষ্ট পানি পেলায়, অটো ড্রিঙ্কারত বহুত পানি পেলায়, তলটো আপনার লিটারটো বেয়া করে পেলায়। আর গরম সিজনের কারণে আপনাদের লিটারটা বেশি ডাঠ না রাখব, বেশিকা ডাঠ রাখলে গরমকালি আপনার 32 দিন 33 দিনের বারো আপনার যদি ভুসিটো বেশি ডাঠ রাখব তল হিটিষ্ট হয়ে যাব, সেই কারণে আপনাদের ভুসিটো রাখব 1/2 ইঞ্চি ডাঠ রাখব। আর লিটারটো অল্প বেয়া হয়ে গেলে আপনাদের 50% কাটি পেলায় উলিয়াই দিব, 50% নতুন মিক্স করে দিব। আর বারটো এতালে ফেন নাই দিয়ে আপনাদের দেখা পাইছে নর্মাল হিসাবতে রাখিছে। ফেনটো আপনাদের দিব হলে 22 দিন 23 দিনের পিছপা অল্প অল্পকে আপনাদের শিকাব ফেনটো, একেরাহে আপনাদের 12 ঘন্টা বা 24 ঘন্টা ফেন চলাই নি দিব। ফেন চলাই দিলে একেরাহে সিআরডি প্রবলেমটো আহি যাব, আপনার বারো সাউন্ড আহি যাব। আপনাদের ফেনটো দিব আপনাদের কই দিছো, প্রথম অবস্থা আপনাদের 2 মিনিট 3 মিনিট এই গোটে ফেনটো দি দিয়ে বার্ডবিলাক শিকাব লাগবে। ফেন যেটা দিব সিহঁতক সেই ফেনের আপনাদের খাপ খুব লাগবে, তেতিয়াহে ফেনটো আপনাদের দিব পাৰিব। আপনাদের যদি একেরাহে ফেনটো চলাই দিব তেতিয়া বারোর প্রবলেম আহি যাব, সেইটো কথা আপনাদের কই দিছো। আর বেশিকে হাপিলে পোয়ালিটো আপনার দুর্বলতা অনুভব করে কব গেলে, এটা উইকনেস না হয়ে যায়, তো আপনাদের ইলেকট্রোলাইটটো চলাব। আর সাকৰ ফল পি আপনাদের ইউজ করব, স্ক্রিনত মানে ফটো দিছো, সাকৰ ফল পিটো আপনার গম সিজনের কারণে বহুত ভাল মেডিসিন কব গেলে, বডি ওয়েটটো ধরে রাখে। আর মুরগিটো যথেষ্ট পানি খায়, মিঠা করে দিয়ে। সাকৰ ফল পিটো আপনাদের দিনপক্ষত ইউজ করব, রাতে হলে ইউজ নকব সাকৰ ফল পিটো, রাতে হলে সাকৰ ফল পিটো যদি ইউজ করব বডিটো ঠান্ডা লাগা দিব, তো বারোটা প্রবলেম অহার চান্স থাকে। দিনপক্ষতে আপনাদের সাকৰ ফল পিটো ইউজ করব আর ইলেকট্রোলাইট ইউজ করব, আপনাদের কই দিছো গরমকালি আগতে মেইনটেনেন্সটো করব। আর দানাটো দিনপক্ষত বারটে বহুত কম খায় গরমকালি, আপনার বারটো হাপে দানাটো ইনটেক করলে মন নকয়, রাতে হলত যেটা ঠান্ডা পড়ে দানাটো বেশিকে খায়। রাতে পক্ষত আপনাদের লাইটিং ব্যবস্থাটো ভালদরে করব, গোটে প্রপার ফার্মখন যে পোহর হয় তেতিয়া আপনাদের কি করবো, রাতে পক্ষত বারটুক উঠাই উঠাই দানাটো বেশিকে খুব, রাতে পক্ষত যোনটো দানা খুব সেই দানাটো আপনাদের এফ সি আরও ভাল পাব, বডি ওয়েটটো ভাল পাব দিনপক্ষ দানাটোতকে। রাতে পক্ষত যেটা দানাটো খাব সেই দানাটোহে আপনার প্রপার বডি ওয়েটটো আহিব কব গেলে। আর দিনপক্ষত দানাটো কম খায় আর প্রপার বডি ওয়েটটো নাহে কব গেলে, যেটা দানা খায় যেমন বডি ওয়েট পাব লাগে দিনপক্ষত দানাটো বডি ওয়েটটো পোৱা না যায় গরম সিজনত। ঠান্ডা সিজনের প্রবলেম নাই, ঠান্ডা সিজন আপনার গরমত আপনার এই প্রবলেমটো আহে, ঠান্ডা সিজন আপনার দিনে রাতে যেটা খায় সেইটোই বডি ওয়েট পোৱা যায়, কিন্তু গরমকালি আপনার দিনপক্ষত দানাটো অল্প আপনার বেশিকে যদি খায় যদি লুজ ডোপিংয়ের প্রবলেম আহে যায়, বার্ডটো আপনার গরম হয়ে যায় বেশিকে দানাটো খালত, তেতিয়া আপনার লুজ ডোপিনের প্রবলেমটা পাই যায়। সেইটো কারণে আপনাদের দিনপক্ষত যেটা বারটো ডাঙর হয়ে যায় 20 দিন 22 দিন আপনার কোর্স করে, তেতিয়া দিনপক্ষত ফিডারটো অল্প অল্প আপনাদের উঠাই দিব, প্রায় 1 ঘন্টা 1.5 ঘন্টা সময় আপনাদের রেস্ট দিব বারটুক, বেশিকে দানা খাব নিদিব। সর অবস্থায় একো নাই আপনাদের দিব পারে, কিন্তু ডাঙর হলত অল্প টাইম আপনাদের অফ দিব, তেতিয়া এই লুজ ডোপিং প্রবলেমটো নাহে, সেইটো কারণে আপনাদের কইছো। আর হিট স্ট্রোক প্রবলেমটো আপনাদের কম হব যদি ফিডারটো আপনাদের ডাউন করে রাখব, ফিডটো ইনটেক করে থাকিব 31 দিন 32 দিনের বারটো আপনার হিট স্ট্রোক হয়ে যাব, এই প্রবলেমটো আহিব, মানে বডিটো এটা গরম হয়ে যাব দানা খাই থাকা অবস্থাত। আর আপনাদের উপর ফগার চলাব পারে ফার্মখন আপনাদের ঠান্ডা করে রাখব, কারণ আপনাদের স্প্রিংকলার লগাই দিব পারে। আর বারডর গাটো আপনাদের স্প্রে করব পারে উপরে আপনার কুঁয়লিগতে করে পেলে স্প্রে করব পারে, 31 ডেজ আপনার প্লাসর বারডর কথা কোথাও তার তলর বার্ডবিলাকর গাত ইমানকে স্প্রে করলে প্রয়োজন নাই,
31 ডেজ কোর্স কৰাৰ পিছত মানে পাখিটো বেছিকে হৈ যায় বাৰটো তেতিয়া গৰমটো হেতি মানে কবলে সহ্য কৰিব নোৱা হয় বেছিকে গৰম হৈ গলে আপোনাৰ 30 ডিগ্ৰি প্লাছ আপোনাৰ গৰম হৈ গলে বাৰটো মানে খাপ খাব নোৱাৰে কিছুমান বাৰ আপোনাৰ হিট ষ্ট্ৰক মৰ্টেলিটি হৈ যায় আৰু হিট ষ্ট্ৰক মৰ্টেলিটি কম হোৱাৰ কাৰণে আপোনালোকে বাৰটো শুই থাকিব নিদিব উঠাই থাকিব উঠাই থাকিলে তেতিয়া বাৰটো হিট ষ্ট্ৰকটো কম হ'ব যদি একেজোখ জেগাতে মুৰ্গীটো যদি শুই থাকে তেতিয়া তলফালৰ পৰা হিটটো আপোনাৰ ষ্ট্ৰক হৈ পেলাই বাৰটো আপোনাৰ মৰ্টেলিটি হৈ যায় আৰু হিট ষ্ট্ৰকত মৰা বাৰটোৰ লক্ষণটো আপোনালোকক কৈ দিছোঁ শুই থকা ভাগেই আপোনাৰ বাৰ্ডটো মৰ্টেলিটি হৈ যাব সেইটো হিট ষ্ট্ৰকত মৰে আৰু প্ৰেচাৰ ষ্ট্ৰকত মৰা বাৰ্ডবিলাক আপোনাৰ ঠেং দুটা ওপৰলৈ দি পেলাই মৰে আৰু হিট ষ্ট্ৰকত মৰাটো তললৈ দি পেলাই মৰে সেইটো আপোনাৰ ক'ব গ'লে হিট ষ্ট্ৰকত মৰাৰ লক্ষণ হয় সেইটো আপোনালোকক কৈ দিছোঁ প্ৰায় 31 ডেজ আপোনাৰ কোৰ্চ কৰাৰ লগে লগে হিট ষ্ট্ৰকত বেছিকৈ মৰ্টেলিটি হয় গৰম কালি তাৰ আগত মৰ্টেলিটিটো কম হয় কিন্তু 31 ডেজ হোৱাৰ পিছত মানে পাখিটো সম্পূৰ্ণ হৈ যায় সেইটো কাৰণে মৰ্টেলিটি বেছিকৈ হয় আৰু ফিডিংটো কম কৰাব বাৰ্ডটো উঠাই থাকিব তেতিয়া মৰ্টেলিটি আপোনালোকে কমাব পাৰিব আৰু এতিয়া নিপুল ডিংকা ছেটটো ইনষ্টলেশ্যনৰ কামত আমি লাগিব লৈছোঁ আপোনালোকে দেখা পাইছে মাজিদ ভাইও আছে মাজিদ ভাইও লগাই আছে কাম সম্পূৰ্ণৰূপে গোটেই ছেটটো ইনষ্টলেশ্যন ক্লিয়াৰ হোৱাৰ পিছত বাৰু আপোনালোকক দেখাম ডাইৰেক্ট বাৰটোৱে নিপুল ডিংকাৰ ছিষ্টেমতে পানী ইনটেক কৰিব কোনো শিকাবলৈ প্ৰয়োজন নাই আজি জিঅ' ডেজ মিনিমেল ডিংকাতে খাই আছে আপোনালোকে দেখা পাইছে তাৰপিছত ডাইৰেক্ট নিপুল ডিংকাৰ ছিষ্টেমত পানী ইনটেক কৰিব আৰু নিপুল ডিংকাত আপোনাৰ মেইনটেনেঞ্চটো কম ক'ব গ'লে ইয়াত পানী পেলাব নোৱাৰে আৰু মুৰ্গীটোৱে স্পেচো পায় লিটাৰটো ভাল হৈ থাকে ইয়াত লিটাৰৰ খৰচাটো বহুত কম ভুচি খৰচাটো আপোনাৰ হাফ ইঞ্চি আপোনাৰ লিটাৰ হ'লে নিপুল ডিংকাৰ ছিষ্টেমত চলি যায় যিহেতু আপোনাৰ পানী পেলাব নোৱাৰে মিনৰেল ডিংকা হওক বা অট' ডিংকা হওক পানী পেলায় ভুচিটো আপোনাৰ বেয়াকৈ পেলায় আৰু ফাৰ্মত আপোনাৰ এমোনিয়া গেছটো বেছিকৈ বনে আৰু আপোনাৰ ক'ব গ'লে মেইনটেনেঞ্চটো বহুত হাই বাকীবিলাক আপোনাৰ ডিংকাৰ ছিষ্টেমত আৰু নিপুল ডিংকাৰ ছিষ্টেমত আপোনাৰ মেইনটেনেঞ্চটো বহুত কম ক'ব গ'লে ইয়াত ৰেগিংটো কৰিব লাগে আৰু দানাটো দিব লাগে জিঅ' ডেজটো লিফটিং আপোনাৰ অট'মেটিক হৈ যায় নিপুল ডিংকাৰ ছিষ্টেম কৰিলে আৰু ইয়াত ক্লিন ৱাটাৰ পায় মুৰ্গীটো একদম ফ্ৰেছ ৱাটাৰ পায় আৰু এটা কথা কৈ দিছোঁ ইয়াত বহুত প্লাছ পইণ্ট আছে স্পেচটো পায় মুৰ্গীটোৱে আৰু যিবিলাক মেডিচিন ইউজ কৰে মেডিচিনবিলাকো সৎ ব্যৱহাৰ হয় তাৰপিছত আৰু এটা প্লাছ পইণ্ট আছে সেইটো আপোনালোকক কৈ দিছিলে গৰম ছিজনৰ কাৰণত পাইপলাইনৰ ভিতৰত পানীটো গৰম হৈ গ'লে আপোনালোকে লগালগ ঠাণ্ডা পানী আপোনালোকে ভৰাই দিব পাৰিব এইফালে ফ্লাছ আউট ছিষ্টেম আছে আপোনালোকক দেখাই দিছোঁ এইফালে ফ্লাছ আউট ছিষ্টেমটো যেতিয়া খুলি দিব পানীটো বাহিৰত গুচি যাব আপোনালোকে দেখা পাইছে ফ্লাছ আউট ছিষ্টেম আছে সম্পূৰ্ণ হোৱাৰ পিছত বাৰু আপোনালোকক দেখাম বাৰু ফ্লাছ আউট কৰি দিয়াৰ লগে লগে পাইপত ঠাণ্ডা পানীটো আহি যাব বাৰটোৱে ঠাণ্ডা পানীটো ইনটেক কৰিব পাৰিব আৰু মিনৰেল ডিংকাত আপোনাৰ পানীটো দি থৈ দিলে কি হয় গৰম হৈ যায় এই প্ৰব্লেমটো আহে কিন্তু নিপুল ডিংকাৰ ছিষ্টেমত আপোনালোকে পানীটো প্ৰায় আপোনালোকে চেঞ্জ কৰি থাকিব পাৰিব যিমানে আপোনালোকৰ মন যায় সিমানে আপোনালোকে পানীটো চেঞ্জ কৰি থাকিব পাৰিব বাৰে বাৰে সেইটো ফেচিলিটি আছে ক'ব গ'লে আৰু ইয়াত জিঅ' ডেজটো লিফটিঙে আপোনাৰ ফাৰ্মাৰজনৰ কষ্টটো বহুত কমি যায় ইয়াত আপোনালোকক কৈ দিছোঁ মানে কষ্ট কৰিবলৈলগীয়া নহয় বেছিকৈ মিনৰেল ডিংকা হ'লে বা অট' ডিংকা হ'লে ধুই থাকিব লাগে আৰু লিটাৰটো বেয়া কৰে তাত অলপ মেনেজমেণ্টটো ক'ব গ'লে বহুত বেছিকৈ কৰিবলগীয়া হয় ইয়াত মেনেজমেণ্টটো বহুত কমি যায় ক'ব গ'লে লিটাৰটো ৰেগিং কৰিব লাগে আৰু দানাটো দিব লাগে বাছ আপোনাৰ কাম দুটাই থাকে ক'ব গ'লে নিপুল ডিংকাৰ ছিষ্টেম কৰি ল'লে আৰু এতিয়া আপোনালোকে দেখা পাইছে এতিয়া নিপুল ডিংকাৰ ছিষ্টেমৰ আপোনাৰ এটা আপোনাৰ লাইন হেং হৈ গৈছে বাকীকেইটা এইফালে লাইন আপোনালোকে দেখা পাইছে ইয়াৰ এতিয়া ৰেডি কৰি আছোঁ আৰু কমপ্লিট হোৱাৰ পিছত আপোনালোকক দেখাই আছোঁ নিপুল ডিংকাৰ ছেটটো সম্পূৰ্ণৰূপে ইনষ্টলেশ্যন কমপ্লিট হৈ গ'ল এতিয়া আপোনালোকক দেখাবৰ কাৰণে গৈ আছোঁ আপোনালোকে দেখা পাইছে ৱেল্ল' কালাৰ চিলপলিনটো ইউজ কৰিছে ৱেল্ল' কালাৰ চিলপলিনটো লাষ্টিংটো বেছি আপোনাৰ 5 বছৰ বা 6 বছৰ লাষ্টিং কৰে আপোনালোকে দেখা পাইছে গোটেই ফাৰ্মখনৰ ৱেল্ল' কালাৰ চিলপলিন লগাই থৈছে আৰু এতিয়া ফাৰ্মখনৰ ভিতৰৰ পৰিৱেশ আপোনালোকক মই দেখাবৰ কাৰণে গৈ আছোঁ আপোনালোকে দেখা পাইছে এতিয়া সম্পূৰ্ণৰূপে গোটেই নিপুল ডিংকাৰ ছেটটো ইনষ্টলেশ্যন কমপ্লিট হৈ গ'ল আপোনালোকক দেখাই দিছোঁ এইটো একেবাৰে এন অংশ আপোনাৰ ফ্লাছ অফ কৰা হয় আৰু ফ্ৰণ্টত আছে আপোনাৰ প্ৰেচাৰ কণ্ট্ৰলাৰ আছে তাত প্ৰেচাৰটো কণ্ট্ৰল কৰিব লাগিব জিঅ' ডেজটো লিফটিং আৰু এতিয়া বাৰ্ডো ক'ব গ'লে আজি 26 দিন আপোনাৰ ৰানিং হওঁ হৈছে নহয় জানো 26 দিন হ'ল আজি আপোনালোকে দেখা পাইছে এতিয়া নিপুল ডিংকাত পানী খাই আছে এটা শিকাবলৈ কোনো প্ৰয়োজন নাই সিহঁতি নিপুলত পানী ইনটেক কৰি আছে আপোনালোকক মই দেখাবৰ কাৰণে গৈ আছোঁ আপোনাৰ সৰুৰ পৰা নিপুল ডিংকা ছিষ্টেমত পোৱা নাছিলে 26 দিনৰ পৰাহে নিপুল ডিংকা ছিষ্টেমত পাইছে আপোনালোকে দেখা পাইছে বাৰ্ডটো কোনো কনফিউজ হোৱা নাই নিপুল ডিংকা ছিষ্টেমত পানী খাই আছে আপোনালোকে দেখিছে আৰু নিপুল ডিংকা ছিষ্টেমত পানীটো ফ্ৰেছ পায় আপোনালোকে গম পায় মুৰ্গীটোৱে স্পেচ পায় নিপুল ডিংকাৰ ছিষ্টেমৰ তলতো মুৰ্গীটো থাকিব পাৰিছে আপোনালোকে দেখা পাইছে আৰু টেংকী কিমান লগোৱা হৈছে আপোনালোকক দেখাবৰ কাৰণে মই আগলৈ গৈ আছোঁ আপোনালোকক মই দেখাই দিছোঁ ৱাটাৰ যোনটো আপোনাৰ কেপাচিটিটো কিমান দিয়া হৈছে টেংকী ইয়াত টোটেল আপোনাৰ 3টা টেংকী বহোৱা হৈছে 200 লিটাৰ 2টা আৰু 500 লিটাৰ 1টা আপোনালোকে দেখা পাইছে ওপৰত আপোনালোকক দেখাই দিছোঁ মাজতো হ'ল আপোনাৰ 500 লিটাৰ টেংকী আৰু ছাইডৰ 2টা হ'ল আপোনাৰ 200 লিটাৰ আপোনালোকে দেখা পাইছে টোটেল 900 লিটাৰ পানী আৰু আগলৈ আপোনালোকক দেখাই দিছোঁ গোটেই ছিষ্টেমটো আপোনালোকে দেখা পাইছে গোটেই ছিষ্টেমটো গোটেই বনাই থোৱা আছে আপোনালোকক দেখাই দিছোঁ গোটেই ছিষ্টেমটো আপোনাৰ কমপ্লিট ইনষ্টলেশ্যন কৰোঁতে পূৰা 3 দিন সময় লাগি গ'ল ক'ব গ'লে
এতিয়া ক্লিয়াৰ হৈ গ'ল এতিয়া যোৱা টাইম আৰু দাদা আহি আছে আপোনালোকে দেখা পাইছে দাদাক আপোনালোকে আকৌ চিনাকি কৰি দিছোঁ তেখেতৰ পৰিচয় দাঙি ধৰিব আপোনাৰ নামটো মোৰ নমস্কাৰ মোৰ নিতুপন শইকীয়া নিতুপন শইকীয়া আপোনাৰ পল্ট্ৰি কৰা এতিয়া কেইবছৰ হৈ গ'ল মোৰ এতিয়া প্ৰায় ডেৰবছৰ হ'ল ডেৰবছৰ হৈ গ'ল আৰু এতিয়া আপুনি কৰি আছে বাৰমতী কোম্পানীত ন বাৰমতী কোম্পানীত এইটো কেই নম্বৰ বেচ সোমাইছে আপোনাৰ এইটো প্ৰথম বেচ এইটো প্ৰথম বেচ সোমাইছে তাৰ আগত কি কোম্পানী কৰিছিলে সোণা আছিলে সোণাত কৰিছিলে ন এতিয়া ফাৰ্ষ্ট বেচ সোমাইছে আৰু এভাৰেজ বডি ৱেটটো মই বহুত ভাল দেখিছোঁ ক'ব গ'লে 23 দিনত 1 কেজি 200+ এভাৰেজ আহিছে ক'ব গ'লে আপোনালোকে গম পাইছে 23 দিনতে 1 কেজি 200+ এভাৰেজ আহিছে বাৰমতী কোম্পানীত কৰি আছে বাৰ্ডে আপোনাৰ ফিট ইনটেক কৰি আছে আপোনালোকে দেখা পাইছে গ্ৰুপটো আপোনালোকে দেখা পাইছে কিমান ধুনীয়া আহিছে বাৰ্ডৰ গ্ৰুপটো আপোনালোকক দেখাই দিছোঁ আৰু এই পল্ট্ৰিখন আপুনি যে বনাইছিলে এতিয়া দুবছৰ পৰা কমপ্লিট হৈ গৈছে আৰু ডেৰবছৰ কমপ্লিট হৈ গৈছে আপোনালোকে গম পাইছে দাদা ভাগৰ মাকে সম্বৰ্ধনা জনাবৰ কাৰণে আহিছে আপোনালোকে দেখা পাইছে বিহু বতৰ এখন ফুলা গামোচা লৈ আহিছে মোক দিবৰ কাৰণত এখন ফুলা গামোচা দিছে আপোনালোকে দেখা পাইছে আৰু এইফালে আপোনালোকক দেখা দিছোঁ নিতুপন দাদা ভাগৰ দেউতাক হয় তেখেত এক্স আৰ্মি ক'ব গ'লে 2000 কিমান চনত আপুনি ৰিটায়াৰ হৈছে 2000 চনত পুৰা 2000 চনত ৰিটায়াৰ হৈছে দেউতা আৰু কি কোনটো ৰেজিমেণ্টত আছিলে আপুনি ইএমইত আছিলে ইএমই ৰেজিমেণ্টত আছিলে আপোনালোকে গম পাইছে তেখেতে কিছুমান মেডেল পাই থৈছে মেডেলবিলাক মই আপোনালোকক দেখাই দিছোঁ ভিডিঅ' স্ক্ৰীনৰ চাইডত আপোনালোকে দেখা পাইছে তেখেতৰ ফৌজৰ জীৱনৰ লাইফৰ ফটো মাৰি থৈছে বহুত গ্ৰুপ ফটো সেইবোৰ দি দিছোঁ আপোনালোকে দেখা পাইছে আৰু এইফালে নিতুপন্দা আছে নিতুপন্দা কি হয় নৱ হয় নৱ এইফালে আছে আপোনালোকে দেখা পাইছে এইফালে নৱ আছে নৱ আপোনাৰ নামটো স্বপ্নালী শইকীয়া আৰু এইফালে মাক আছে আপোনালোকে দেখা পাইছে আৰু নিতুপন দা ভাগৰ ফাৰ্মত সহায় কৰি দিয়া এজন আছে দাদা এজন আপোনাৰ নামটো কৈ দিয়ক প্ৰদীপ ৰাজবংশী তেখেতে গোটেই ফাৰ্মখন মেনেজমেণ্ট কৰে ক'ব গ'লে চোৱা চিতা কৰে আৰু আপোনাৰ নিতুপন দা অনবৰতে ঘূৰিয়ে ফুৰে গোটেইখন নহয় জানো তেখেতো মানে এই মেকানিকেল লাইনত কাম কৰে নহয় জানো মেকানিকেল লাইনত কাম কৰে আপোনালোকে গম পাইছে আৰু এতিয়া যাব লৈছোঁ তেখেতৰ ঘৰৰ পৰা আপোনালোকে গম পাইছে মাজিদ ভাইকৈ এখন ফুলা গামোচা দিছে আপোনালোকে দেখা পাইছে আৰু ক'ব গ'লে আমি নথৈ আনন্দিত প্ৰত্যেকজন ছাবস্ক্ৰাইবাৰ ঘৰত গ'লে এই গোটেই আমাক সন্মান দিয়ে ৰেচপেক্ট কৰে ক'ব গ'লে আৰু আপোনালোকে নতুনকৈ যদি মোৰ চেনেলটো লাগিছে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আগলৈ আৰু নতুন নতুন ভিডিঅ' পাই থাকিব আপোনালোকে দেখা পাইছে ইএক্স আৰ্মি আৰ শইকীয়া ইএমই আপোনালোকে দেখা পাইছে এইটো ৰেজিমেণ্ট হয় আৰু ভিতৰলৈ কিছুমান মেডেল আছে তেখেতৰ ফৌজৰ জীৱনত পোৱা মেডেলবিলাক আপোনালোকক মই দেখাই দিছোঁ এইফালে আপোনালোকে দেখা পাইছে এইএমই ৰেজিমেণ্টৰ ফালৰ পৰা দিছে মেডেল আপোনালোকে দেখা পাইছে আৰু কিছুমান আপোনাৰ গ্ৰুপ ফটো আছে ফটোবিলাকো বাৰু আপোনালোকক মই দেখাই দিছোঁ আপোনালোকে দেখা পাইছে ফৌজৰ জীৱনৰ এয়া গ্ৰুপ ফটো আপোনালোকে দেখা পাইছে ৰত্নেশ্বৰ শইকীয়া দেউতা যেতিয়া ফৌজত আছিল তেখেতৰ এয়া ডেকা জীৱনৰ ফটো আপোনালোকে দেখা পাইছে ডেকা কালৰ ফটো এয়া আপোনালোকক দেখাই দিছোঁ ইণ্ডিয়ান আৰ্মিত থাকোঁতে আপোনালোকে দেখা পাইছে হাতীয়া লৈ পেলাই ফটো এয়া মাৰি ৰাখিছে এতিয়া নিতুপন দা ঘৰৰ পৰা ওলাইছোঁ আপোনালোকে দেখা পাইছে বেছি টাইম নালাগে ক'ব গ'লে 30-35 মিনিটত আমাৰ ঘৰ পাই যামগৈ এইখন ফাৰ্ম হ'ল শোণিতপুৰৰ ইয়াত পোৱালি প্লেচমেণ্ট কৰিছে আপোনালোকে দেখা পাইছে জিঅ'ডেজৰ পোৱালি নিপল ড্ৰিংকত পানী ইনটেক কৰিছে নৱজিত দাস তেখেতৰ ফাৰ্মত পোৱালি প্লেচমেণ্ট কৰিছে আপোনালোকে দেখা পাইছে সম্পূৰ্ণৰূপে এখন চাং ফাৰ্ম হয় আপোনালোকক দেখাই দিছোঁ পোৱালি নিপল ড্ৰিংকা ছিষ্টেমত পানী ইনটেক কৰি আছে আপোনালোকে দেখা পাইছে এইটো নিপল ড্ৰিংকা ছেট ময়ে ছাপ্লাই দি পেলাই ইনষ্টলেশ্যন কৰি দিয়া আৰু এখন ফাৰ্ম আছে সেইখনো আপোনালোকক দেখাম এইখন ফাৰ্ম আপোনালোকে দেখা পাইছে ভোগালী পথাৰ এইখন ফাৰ্মতো নিপল ড্ৰিংকাৰ ছেট ছাপ্লাই দিছিলোঁ এইখন হ'ল কেছ ফাৰ্ম আপোনালোকে দেখা পাইছে পোৱালি প্লেচমেণ্ট কৰিছে আৰু তেখেতে মোলৈ হোৱাটছআপত ভিডিঅ' পঠিয়াই থাকে মাজে সময়ে মই ভিডিঅ'টো দি দিলোঁ আজি ইউটিউবৰ ভিডিঅ'টোৰ লগতে আপোনালোকে দেখা পাইছে হোৱাটছআপত পঠোৱা ভিডিঅ' মোলৈ তেখেতৰ ফাৰ্মত নিপল ড্ৰিংকাৰ গোটেই ছেট মই ছাপ্লাই দিছিলোঁ হেক্সাজালি ফিডাৰ
আপোনাৰ জম্বো ফিডাৰ হেঙ্গিং ফিডাৰ গোটেই মেটেৰিয়েল দিছিলোঁ মই চাপ্লাই পালৰ পৰা ধৰি চাইড কাৰ্টনৰ পৰা ধৰি সকলোবোৰ দিছিলোঁ আৰু পোৱালি তেখেতৰ এয়া দেখা পাইছে 12 ডেজৰ পোৱালি কি ধুনীয়া গ্ৰ'থ আহিছে এয়া মাজে সময়ে তেখেতে মোলৈ ভিডিঅ' পঠিয়াই থাকে আজি ভিডিঅ'টোত মই ভিডিঅ'বিলাক এড কৰি দিছোঁ আপোনালোকক দেখাবৰ কাৰণত আপোনালোকে দেখা পাইছে আৰু এটা ভিডিঅ' তেখেতে বনাই পেলাই পঠিয়াইছে মোলৈ সেইটো এড কৰি দিছোঁ আপোনালোকে শেষলৈকে ভিডিঅ'টো চাওক আৰু নতুনকৈ যেতিয়া মোৰ চেনেলটো ওলাই আহিছে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আগলৈ আৰু নতুন নতুন আপোনালোকে ভিডিঅ' পাই থাকিব পোলট্ৰি ৰিলেটিভ আৰু এতিয়া মই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। চোৱাচোন আৰু দুহাই গছবিলাক কেনেকুৱা হৈছে, আজি ক'বলৈ গ'লে 29 দিন হৈছে। যোৱাকালি ৱেট কৰা হৈছিলে মাইকী মানে 8 জনী মতা 2টা দিয়া আছিলে, 15 কেজি প্লাছ দেখুওৱা আছিলে আৰু মতা 5টা এক্সট্ৰাকৈ ৱেট কৰা আছিলে, এইকেইটা 8 কেজি 8.5 কেজি প্লাছ দেখুৱাইছিলে।